নমস্কাৰ আপোনালোক সকলোকে আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, পূজাৰ পাছত ভিডিঅ' দিয়াটো একেবাৰে কণ্টিনিউ হোৱা নাই, আজি কেইবাদিনৰ পাছত আকৌ ভিডিঅ' দিছোঁ। তো বন্ধু বান্ধৱীসকল, বহুলোকে কমেণ্ট কৰিছিলে মোৰ যোৱা ভিডিঅ'টোত যে মই কামৰ লগত জড়িত ভিডিঅ' বনাব লাগে, মানে জব ৰিলেটেড কিবা এটা ভিডিঅ' বনাব লাগে। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ বাবে এটা পাৰ্ট টাইম জব লৈ আহিছোঁ, যিটো চাকৰি বা যিটো জব আপোনালোকে যিকোনো কাম কৰি থকাৰ লগতে কৰিব পাৰে। ধৰি লওক আপুনি পঢ়ি আছে, তাৰ লগত কৰিব পাৰে। ধৰি লওক আপুনি কিবা এটা জব কৰি আছে, সৰু সময়ৰ কিবা এটা জব কৰি আছে, তাৰ লগতো সেই পাৰ্ট টাইম জবটো কৰিব পাৰে। ধৰি লওক আপুনি ঘৰৰ গৃহস্থী, তেতিয়াও আপুনি ইচ্ছা কৰিলে সেই পাৰ্ট টাইম জবটো কৰিব পাৰে। মুঠতে সকলোৱে সেই পাৰ্ট টাইম জবটো কৰিব পাৰে, কোনো টাইম লিমিট নাই যে ইমান ঘণ্টা মই সেই কামটো কৰিব লাগিব, সিমান ঘণ্টা কৰিব লাগিব, কোনো টাইম লিমিট নাই। আপুনি যিমানটো টাইম বান্ধি দিব সিমানটো টাইম কৰিলেই হ'ব, আৰু সেই অনুপাতে আপোনালোকক পইচা দিয়া হ'ব। আৰু এই বেলেগ ইউটিউবাৰৰ নিচিনা ফটোৱা মই আইডিয়া নিদিওঁ, কিন্তু একদম জেনুইন আৰু ভাল আইডিয়া দিম, যাতে যিটো আইডিয়াৰ জৰিয়তে আপোনালোকে ভালদৰে পইচা ইনকম কৰি ভাল আপোনালোকে এটা মাহিলী দৰমহা উপাৰ্জন কৰিব পাৰে। কিছুমানে কয় কি পাৰ্ট টাইম জব লাগে যদি মোক মেইল কৰক, হোৱাটছআপত এনেকৈ ধৰণৰ মানে আহে, বা ফেচবুকত আমি দেখোঁ যে পাৰ্ট টাইম জব লাগে যদি এই নম্বৰটোত ইয়েছ লিখক। তো সেনেকুৱা ফটোৱা আইডিয়া মই আপোনালোকক নিদিওঁ, একদম ভাল আইডিয়া দিম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জিক গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণিতে যদি ভাল লাগে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এমেজনে আগবঢ়াইছে এটা পাৰ্ট টাইম জব। এমেজন ফ্লেক্স নামৰ এটা জব আছে এমেজনৰ তৰফৰ পৰা উলিয়াইছে আপোনালোক সকলোৰে বাবে, যিটোৰ জৰিয়তে নেকি আপোনালোকে প্ৰতিদিনে পাৰ্ট টাইম জব কৰিব পাৰে এমেজনত, আৰু যিটো জব কৰি আপোনালোকে ভাল এটা পইচা উপাৰ্জন কৰিব পাৰে। এঘণ্টা দুঘণ্টা ফুল টাইম পাৰ্ট টাইম আপোনাৰ যি ইচ্ছা তাকে কৰিব পাৰে। এই জবটো কৰিবৰ বাবে আপোনালোকক কি কি বস্তু লাগিব? প্ৰথমটো হৈছে আপোনালোকৰ এখন বাইকৰ প্ৰয়োজন হ'ব, বাইক কম্পালচৰি লাগিবই। বাইকৰ লগত জড়িত ভেলিড ডকুমেণ্টৰ লাগিব, লগতে আপোনালোকৰ এখন লাইচেন্সৰ প্ৰয়োজন হ'ব, ভেলিড লাইচেন্স লাগিবই। এইকেইটাৰ অবিহনে কৰিব নোৱাৰিব। লগতে আধাৰ কাৰ্ড আৰু পান কাৰ্ড বাধ্যতামূলক। তো বন্ধু বান্ধৱীসকল, কামটো কি বাৰু কি? কামটো হৈছে এমেজনৰ কুৰিয়াৰ বয়। মতায়ো কৰিব পাৰে, মাইকীয়েও কৰিব পাৰে, সকলোৱে কৰিব পাৰে। এমেজনৰ কুৰিয়াৰ বয় জানেই আপোনালোকে, আজিকালি সকলোৱে অনলাইনৰ অৰ্ডাৰ কৰে। এমেজনত এতিয়াও বৰ্তমান বহুতে ফুল টাইম জব কৰি আছে, বস্তু ঘৰে ঘৰে গৈ বিলায়। কিন্তু আপুনি পাৰ্ট টাইম কৰিব পাৰে, বোলে মোৰ অকল সন্ধিয়া সময়তহে টাইম হয়, মই বেলেগ এটা জব কৰোঁ, গতিকে তাৰপৰা মই এঘণ্টা সময় উলিয়াই সেই জবটো কৰিম, পাৰ্ট টাইম জবটো, গতিকে কৰিব পাৰে। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এপ্লিকেশ্যনটো। প্ৰথমে এপ্লিকেশ্যনটো ডাউনলোড কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত সম্পূৰ্ণ ডকুমেণ্টসমূহ জমা কৰিব লাগিব। ডকুমেণ্টসমূহ জমা কৰাৰ পাছত যদি আপুনি এপ্ৰুভ হয়, তেনেহ'লে ভাল কথা, আপুনি এমেজনত পাৰ্ট টাইম হিচাপে জব কৰিব পাৰিব। এই ফটোৱা কিছুমান যে কৈ থাকে কিবা MLM কোম্পানী কিবা কিবি, এইবোৰৰ কথা মই আপোনালোকক নকওঁ। মই ক'লে ভাল এটা জব দিবৰ কথা কওঁ, যাতে আপোনালোকে ভালদৰে কৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিয়ে আপুনি এমেজনৰ এজন পাৰ্টনাৰ হওক। ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক আছে, এপ্লিকেশ্যনটো ডাউনলোড কৰিব, ডাউনলোড কৰি তাত ৰেজিষ্টাৰ কৰিব, আৰু তাৰপাছত জনাব আপুনি বাৰু এলিজিবল হ'ল নে নাই হোৱা, সেইটো কমেণ্ট কৰি জনাব এই এপ্লাই কৰাৰ পাছত। তো বন্ধু বান্ধৱীসকল, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবা। যদি ভাল লাগিলে পুনৰ এটা ধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে আনি থাকিম। গতিকে পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।